নমস্কাৰ মই অঞ্জলিয়ে পুনৰবাৰ স্বাগতম জনাইছোঁ আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে ময়ো ভালে আছোঁ আজি মই গম পাইছে আজি মই আপোনালোকৰ কাৰণে এটা ফেচ পেক বা ফেচ স্কাৰ লৈ আহিছোঁ তাকে দেখাম আজি অকণমান স্কিনখন চাফা কৰিছিলোঁ তাকে আপোনালোকৰ কাৰণেও ভিডিঅ'টো লৈ আহিলোঁ আৰু এই পিটুনীয়া আজি ৰাতিপুৱা আচলতে ও ওলাই আহিলোঁ ওলাই আহি ৰাতিপুৱা নহয় আৰু বাৰটামানেই বাজিলে এঘাৰটামান বজাত মই বাহিৰলৈ ওলাই আহিছোঁ আৰু পিটুনীয়া এইধৰণে যেতিয়া ফুলি যায় ফুল মই গুটি হ'বলৈ নিদিওঁ তাৰ আগতে ফুল যিবিলাক ফুলি অলপ মৰহি যায় সেইবিলাক মই এইধৰণে কাটি দিওঁ আগৰ এটা ভিডিঅ'ত কৈছোঁৱেই কাটি দিব লাগে তেতিয়া ইয়াৰ ফুলৰ প্ৰডাকশ্যনটো মানে আৰু বেছি হয় হৈ থাকিব যদি গুটি হ'বলৈ দিয়ে তেতিয়া মাক থৈ গ'লোঁ বুলি ভাবে মানে গছজোপা মেচিয়ত হ'লোঁ বুলি ভাবে আৰু তেতিয়া ইয়াৰ ফুল বা কলি দিবলৈ বন্ধ কৰি দিয়ে সেইটো কাৰণে গুটি হ'বলৈ নিদিব আৰু যেতিয়া গুটি ৰাখিম বুলি ভাবে তেন্তে তেতিয়া কাটি নিদিব তাতে গুটি হৈ যায় ছিড হৈ যায় তেতিয়া ছিড আপোনালোকে থৈ ল'ব পাৰিব তাকে এইধৰণে কাটি দিছোঁ অকণমান আপোনালোকক দেখাই দিছোঁ আৰু মোৰ পিটুনীয়া ফুলখিনি কেনেকুৱা লাগিছে নিশ্চয় জনাবলৈ নাপাহৰিব আৰু আগতে কোৱাৰ দৰে যদি ভাল লাগে এটা লাইক কৰিব এটা সুন্দৰ কমেণ্ট কৰিব আৰু যিসকল নতুন সেইসকলে ছাবস্ক্ৰাইব কৰি কাষতে থকা বেলটো অল কৰি দিব সদায় ফুলবিলাক দেখাই থাকোঁ আৰু ফুল কিছুমান ফুল আমাৰ স্কিনৰ কাৰণে যে ভাল আপোনালোকে নিশ্চয় জানে তেনেকৈ মই কেতিয়া প্ৰায় আগতে আগতে কিন্তু বহুত বেছি মই স্কিনত কিবা কিবি লগাইছিলোঁ মানে কৰি থাকোঁ কিবাকিবি কিন্তু আজিকালি একেবাৰে সময় নাপাওঁ ফুলত মই কৈছোঁৱেই যিহেতু মই অকলেই বেছি ভাগ লাগোঁ কাম কৰা মানুহ মই খুব কম ৰাখোঁ আৰু আচলতে পাবলৈও দিগদাৰী আৰু নিজৰ পচন্দ অনুসৰি কামবোৰ কৰিও নিদিয়ে সেইকাৰণে মই যিমান পাৰোঁ নিজেই কৰিবলৈ চেষ্টা কৰোঁ সেইকাৰণে একেবাৰে মই স্কিনৰ কেয়াৰ ল'বলৈ কিবা কৰিবলৈ একেবাৰে সময় পোৱা নাছিলোঁ ৰ'দ বৰষুণ সদায় মই বাহিৰতে ওলাই থকা হয় ধৰক বৰষুণ দিলেও কেতিয়াবা ওলাই আহিব লগা হয় কেতিয়াবা ৰ'দ দি থাকিলেও ওলাই আহিব লাগে মই কেইদিনমানৰ আগত চাইছিলোঁ যে মোৰ স্কিনখন বহুত বেছি বেয়া হৈ গৈছিলে মানে দুখ লাগি গৈছিলে আৰু ফুলখিনিওতো নেচ চালে নহ'ব নকৰিলে নহ'ব চব কৰি যাব লাগিব তাৰ মাজতে ভাবিলোঁ মই নহয় স্কিনখন মই এলাহ কৰিব নালাগিব আচলতে এলাহ লাগি যায় ভাগৰ লাগে কামবোৰ কৰি থাকোঁ আৰু স্কিনত কিবা এটা কৰিবলৈ লগাবলৈ বহুত বেছি এলাহ লাগে যিটো মোৰ আগতে নহৈছিলে মই এলাহ একেবাৰে নকৰিছিলোঁ আৰু মই স্কিনৰ কাৰণে যিকোনো প্ৰকাৰে মই সময় উলিয়াই সেই কামটো কৰিছিলোঁ কিন্তু আজিকালি একেবাৰে সময় নাপাওঁ দেখিছোঁ যে স্কিনখনত সৰু সৰু স্পট পৰিছিলে ক'লা ক'লা কেতিয়াবা ধৰক ৰ'দতো মই ওলাই আহিব লগা ৰ'দতো ওলাই আহোঁ যাওঁ ৰ'দত ওলাই আহিলে ধৰক পানী দিব লগা হয় কেতিয়াবা মানে কি হ'ল একো প্ৰটেকশ্যন নোলোৱাকৈ মুখত কেতিয়াবা চান স্কিনো লগাব পাহৰি যাওঁ ঘপককেনে ওলাই আহোঁ আৰু পানী দি একদম ঘণ্টা ধৰি ঘণ্টা ধৰি বাহিৰতে থকা হয় সেইকাৰণে মোৰ স্কিন একেবাৰে বেয়া হৈ গৈছিলে আৰু মই ভাবিলোঁ অলপ দিনৰ আগত যে মই অকণমান স্কিনৰ কেয়াৰ ল'ম আৰু এই স্কিনৰ কেয়াৰ লৈছিলোঁ আৰু সীনো লগাইছিলোঁ আৰু স্কীণখন সঁচাকৈ মোৰ আগতকৈ মানে বহুতখিনিয়ে ভাল হৈছে আৰু যিটো ক'লা ক'লা স্পৰ্ট পৰিছিলে নহয় সেই স্পৰ্টবিলাক একেবাৰে মানে নাইকিয়া হৈ নাই যোৱা যদিও মানে পাতলীয়া হৈছিলে আৰু যিটো আমাৰ ব্লেক স্পট পৰে সেইটো ভিতৰৰ পৰা পৰি যায় ভিতৰৰ পৰা পৰিলে কি হয় আমাৰ একেবাৰে নাইকিয়া হৈ নাযায় পাতলীয়া কৰিব পাৰি মোৰ যিহেতু বহুত বেছি হৈ যাব বুলি ভয়তে মই আকৌ স্কিনৰ মানে যিকোনো কাম এৰি হ'লেও মই মই সেই কামটো কৰিছিলোঁ তাকে অকণমান দেখাওঁ বুলি ল'লোঁ আৰু প্ৰথমতে দেখাওঁ যে ফুল আমাৰ স্কিনৰ কাৰণেও বহুত বেছি ভাল গোলাপ ফুল গোলাপ ফুল এইজোপা দেখাইছোঁ মোৰ আমাৰ ওচৰতে থকা বাইদেউহঁতৰ ঘৰত বহুত বেছি ফুলি আছিল অলপ দিনৰ আগত মই কিন্তু চিঙি লৈ গৈছোঁ যিবোৰ মেচিয়ৰ্ড হৈ গৈছে সৰি সৰি পৰোঁ হৰি পৰোঁ হৈছিলে তেনেকুৱাকৈ মই আগতেও ছিঙি লৈ গৈছিলোঁ আৰু এতিয়া মই আপোনালোকৰ সেইদিনাখন আহিছিলোঁ কাৰণে দুপাহমান নাই এতিয়া বেছি দুপাহমান যিকেইপাৰ মেচিয়ৰ্ড হৈছে সৰি যাবলৈ হৈছে সেই সেইকেইপাহ মই ছিঙি আনিলোঁ ছিঙি আনি পেলাই মই এয়া দেখিছেনে অক শুকুৱাই ল'লোঁ খুব টান চোকা ৰ'দত নুশুকোৱাবই নে পাতলীয়া ৰ'দত শুকুৱাব বেছিদিন নালাগে খুব সোনকালে শুকাই যায় এইধৰণে শুকুৱাই আপোনালোকে ষ্ট'ৰ কৰি ৰাখিব ফ্ৰিজত ৰাখিব খুব ধুনীয়া হৈ থাকে বেছি ৰ'দত নুশুকুৱাব ইয়াৰ ৰ'দত বেছি ৰ'দত শুকোৱালে ইয়াৰ গুণাগুণটো নাইকিয়া হৈ যাব সেইকাৰণে অকণমান ছাঁহত শুকুৱাব আৰু পটককৈ শুকাই যায় আপোনালোক বেছি দিন নালাগে দুই এদিনতে খুব ধুনীয়াকৈ শুকাই যাব আৰু এই শুকান এই গোলাপ ফুলৰ পাহিবোৰ আপোনালোকে ষ্ট'ৰ কৰি ৰাখিব ফ্ৰিজত ৰাখিবচোন খুব ধুনীয়া হৈ থাকে তাৰপাছতে গোলাপ ফুল স্কিনৰ কাৰণে ভাল জানেই গোলাপ ফুলৰ পাহিৰ পৰা গোলাপ জল তৈ বনোৱা হয় আৰু গোলাপ জল স্কিনৰ কাৰণে কিমান ভাল সেইখিনিতো মই ক'বও নালাগে খুব ভাল হয় আৰু গোলাপ ফুলৰ পাহিৰ লগতে মই আকৌ এটা বস্তু মিলাম এইখিনি হৈছে মচুৰ দালি মচুৰ দাইল স্কিনৰ কাৰণে কিমান যে ভাল মইনো কি ক'ম আপোনালোকে জানেই বহুতে বেচন লগায় বেচনো ভাল কিন্তু মচুৰ দাইল যদি আপোনালোকে লগাই নহয় বেছি সোনকালে ৰিজাল্ট পাব তেনেকৈ মাটি দাইলো ভাল মাটি দাইলো লগাব পাৰে মচুৰ দাইলখিনি এয়া খুব ধুনীয়াকৈ ধুই ল'ব ইয়াৰ যিয়ে যিহেতু বজাৰৰ পৰা অনা হয় কিছুমান ৰাসায়নিক দ্ৰব্য দিয়া থাকে যে বেয়া নহ'ব কাৰণে সেইকাৰণে খুব ধুনীয়াকৈ খচি খচি ধুই ল'ব ধোৱাৰ পাছত এয়া মই দেখিছেনে মই প্ৰায় তিনি চামুচমান মচুৰ দাইল লৈছোঁ তাৰপাছতে যে এই শুকানকৈ পাহিবোৰ গোলাপৰ পাহিবোৰ শুকুৱাই থৈছিলোঁ তাৰে মই অকণমান দি দিছোঁ এইটো আপোনালোকে কম বেছি পৰিমাণে আপোনালোকে নিজৰ মতে কৰিব অকণ বেছিকৈ দিলেও কোনো আপত্তি নাই তাৰপাছতে মই এনেকুৱা ফিল্টাৰ পানী ধুনীয়াকৈ দি পেলাই এতিয়া মই এইখিনি গোটেই ৰাতি তিয়াই ৰাখিম আপোনালোকে গোটেই ৰাতি নহ'লেও ধৰক তিনি চাৰি ঘণ্টা সময় তিয়াই ৰাখিব পাৰে এইধৰণে মই গোটেই ৰাতি তিয়াই ৰাখিলোঁ আৰু ৰাতিপুৱা মই এইখিনি লগাম এইধৰণে গোটেই ৰাতি তিয়াই ৰাখিব খুব ভাল হয় ফুল আচলতে ছিঙিবলৈ মন নাযায় ফুলপাহ ছিঙিবলৈ খুব বেছি মানে চিন্তা কৰিব লগা হয় কিন্তু গোলাপ ফুলপাহ কেইদিনমান পাশতে কেইদিনমানৰ পিছতে যিহেতু সৰি যাবলৈ হয়নে সৰি যোৱাতকৈ আপোনালোকে সৰিব সময়তে যদি ছিঙি আনি এইধৰণে থয় মুখত লগাবৰ কাৰণে খুব ভাল স্কিনৰ কাৰণে বহুত বেছি ভাল গোলাপ ফুল অকল ৰঙা বা গোলপীয়া এনেকুৱা ধৰণৰ ল'লে বেছি ভাল হয় মই গোলপীয়া ৰঙৰ লৈছোঁ ৰঙা যদি আছে ৰঙাও ল'ব পাৰে খুব ভাল হয় আৰু এটা খুব ধুনীয়া সুগন্ধিও আহে তাৰপাছতে এইখিনি দেখিছেনে পিছদিনাখন ৰাতিপুৱা মই ধুনীয়াকৈ এটা পেষ্ট বনাই ল'লোঁ একদম মিহিকৈ এটা পেষ্ট বনাই ল'লোঁ আৰু এনেকৈও আপোনালোকে মুখত ডাইৰেক্ট লগাব পাৰিব আৰু যদি মুখখন বেছি দাগ হৈছে বহুত দিন চাফা কৰা নাই তেনেহ'লে আপোনালোকে এইধৰণে কৰি মই দুটামান বস্তু মিলাম সেইকেইটা আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাব আৰু এইখিনি বহুত বেছি হৈ গ'ল হয়নে তিনি চামুচমানতে বহুত বেছি হৈ গ'ল আৰু এইধৰণে যে এটা বাতিত বেছিকৈ উলিয়াই ল'লোঁ দেখিছেনে সেইখিনি মই ধুনীয়াকৈ ফ্ৰিজত থৈ দিম কেইদিনমানৰ কাৰণে মই মাজে মাজে লগাই থাকিব পাৰিম আৰু এয়া অকণমান ললোঁ দেখিছেনে প্ৰথমতে মই ক্লিনজিংখিনি তৈয়াৰ কৰিম ক্লিনজাৰ এটা প্ৰথমতে অলপমান দৈ দিলোঁ তাৰপাছতে অকণমান নেমু ৰস দিলোঁ সেইখিনি মিলাই পেলাই ছাইডত থৈ দিছোঁ দেখিছেনে সেইখিনি মই স্কিনখনত ক্লিনজাৰ হিচাপে মই মুখত লগাম তাৰপাছতে আকৌ এটা দেখিছেনে বাতিত আৰু অকণমান লৈছোঁ সেইখিনি মই তাত অকণমান পিঠাগুড়ি দিম মানে স্কাৰ্বৰ কামো কৰিব আৰু লগতে আপুনি এটা পেকো তৈয়াৰ হ'ব যদি আপোনালোকে স্কাৰ্ব নকৰোঁ বুলি ভাবে বা ইমান বেছি হেৰি হোৱা নাই তেনেহ'লে আপোনালোকে পিঠাগুড়ি নিদিব অকণমান দৈ দিলোঁ তাৰপাছতে অকণমান পিঠাগুড়ি দিলোঁ মই যিহেতু দুদিনমান হ'ল কৰা নাছিলোঁ সেইকাৰণে ভাবিলোঁ অকণমান ডিপ ক্লিনজিঙে কৰিলোঁ প্ৰথমতে ক্লিনজাৰটো তৈয়াৰ কৰিলোঁ তাৰপাছতে অকণমান পিঠাগুড়ি আৰু দৈ মিলাই ল'লোঁ তাত কিন্তু নেমুৰস নাই দিয়া দেই তাৰপাছতে এইখিনি যে পিলেটে ঢাকি ৰাখিলোঁ সেইখিনি মই এতিয়া ফ্ৰিজত ৰাখি দিম সেয়া মোৰ কেইবাদিনৰ কাৰণে হৈ যাব তাৰপাছতে আহিলোঁ এয়া মুখখন চফা কৰিবলৈ মুখখন প্ৰথমতে অকণমান তিয়াই লৈছোঁ পানী দি অকণমান তিয়াই লৈছোঁ যিহেতু একেবাৰে শুকান হৈ গৈছে ঠাণ্ডাদিন মুখখন বহুত বেছি শুকান হৈ যায় সেইকাৰণে অকণমান পানী দি লগাই ল'লোঁ তাৰপাছতে এতিয়া মই যে দৈ নেমু ৰস আৰু যিটো মচুৰ দাইল আৰু গোলাপৰ পাহিবোৰ দি পিনে যিটো পেষ্ট মিল কৰি থৈছিলোঁ মিল মিশ্ৰণ কৰি থৈছিলোঁ সেইটো প্ৰথমতে এতিয়া ক্লিনজাৰ নিচিনাকৈ মই মুখত প্ৰথমতে পাঁচ মিনিটমান অকণমান মাছাজ কৰি ল'ম যিটো মাছাজ কৰিলে কিন্তু হাতৰ যিটো আঙুলি ৱেট সেইটোৱে দিব লাগে ধৰক খুব বেছি মুখখন হেঁচি হেঁচি কৰিব নালাগে মই যিমানখিনি জানো আৰু মোক তেনেকৈয়ে কৈছিলে মুখখন আমাৰ বা বাইদেউ এগৰাকীয়ে মুখখনত চাফা কৰিলে সদায় আঙুলি যিটো ৱেট সেইটো ৱেট দি পেলাই চাফা কৰিবৰ হেঁচি হেঁচি কৰিব নালাগে এইধৰণে মই মুখখন অকণমান ক্লিনজিং কৰি ল'লোঁ পাঁচ মিনিটৰ কাৰণে এনেকৈ মাছাজ কৰি অকণমান ক্লিনজিং কৰি ল'লোঁ বতৰটো বহুত বেছি ঠাণ্ডাৰ কাৰণে অকণমান কুহুমীয়া গৰম পানীত মই এইধৰণে কোমল কাপোৰ এখনে খুব ধুনীয়াকৈ চফা কৰি লৈছোঁ কটন বা কাপোৰ কোমল কাপোৰ এখন ল'ব আৰু খুব হেঁচি হেঁচি মোহাৰি নানিব ওপৰে ওপৰে কাপোৰখনে মোহাৰি আনিব প্ৰথমতে মই এইটো ক্লিনজিং প্ৰথম ষ্টেপ কৰি ল'লোঁ আপোনালোকে অকল ক্লিনজিং কৰিও ৰাখিব পাৰে বা ইস্কাৰ নকৰোঁ বুলি ভাবিলেও পাৰিব কিন্তু মোৰ কৈছোৱে বহুত দিন মই কৰা নাছিলোঁ বহুত দিন মানে কি আৰু এসপ্তাহ পোন্ধৰ দিন কৰা মান কৰা নাছিলোঁ সেইকাৰণে ভাবিলোঁ মই স্কাৰ এটা তৈয়াৰ কৰোঁ ক্লিনজিং কৰাৰ পাছতে মই এটা স্কাৰো ৰেডি কৰিছিলোঁ য'ত মই দিছিলোঁ গোলাপৰ পাহি আৰু মচুৰ দাইলৰ পেষ্টটোত যে অকণমান দৈ আৰু অকণমান পিঠাগুড়ি আৰু স্কাৰ্ফটোত মই কোনো নেমুৰ ৰস দিয়া নাই এইধৰণে এটা স্কাৰ্ফ তৈয়াৰ কৰি মই মুখত ধুনীয়াকৈ মাছাজ কৰি স্কাৰ কৰি ল'লোঁ আৰু এই মিশ্ৰণখিনিয়ে মই আকৌ অলপ দি পেলাই ধুনীয়াকৈ এটা পলেপ ডাঠকৈ এটা পলেপ দি ফেচ পেক নিচিনা যেনেকৈ লগাওঁ ফেচ পেকটো তেনেকৈ মই বিছ মিনিটমান লগাই ৰাখিম আৰু এই দেখিছেনে মোৰ চেলাউৰিখিনিত লাগি থকা কাৰণে অকণমান চেলাউৰিখিনি পৰা এৰাই দিলোঁ এতিয়া মই বিছ মিনিটৰ কাৰণে এইধৰণে থাকিম বিছ মিনিটৰ পিছত আকৌ লগ পাইছোঁ এয়া বিছ মিনিটৰ পাছত এয়া দেখিছেনে মুখখন মোৰ টানি টানি ধৰিছে আৰু খুব ধুনীয়াকৈ শুকাই গৈছে আৰু এইধৰণে যদি আপোনালোকে ফেচ পেকটো লগাব পাৰে য'ত পিঠাগুড়ি নিদিয়াকৈও ফেচপেকটো লগাব পাৰে কিন্তু তাত নেমু ৰস সদায় নিদিব কেতিয়াবা দিব সপ্তাহত এদিন আপোনালোকে নেমু ৰস লগাব পাৰে সদায় প্ৰয়োজন নাই নেমু ৰসটো মুখত তাৰপাছতে এইধৰণে বিছ মিনিটৰ পিছত খুব ধুনীয়াকৈ মই অকণমান পানী দি দি যিহেতু বহুত বেছি শুকাই গৈছিলে টানি ধৰিছিলে সেইকাৰণে মই এইধৰণে এৰাই দিলোঁ তাৰপাছতে চাওকচোন মোৰ স্কিনখন এটা খুব ধুনীয়া জিলিকনি আহে আৰু খুব ধুনীয়া চফা হয় বহুত সোনকালে চফা হোৱা নিচিনা লাগে আৰু মুখখন মানে বেলেগ এটা গ্ল' আহে আপোনালোকে এবাৰ হ'লেও লগাই চাবচোন বহুত বেছি ভাল লাগে এই ধৰণে লগাব পাৰে আৰু ফেচ পেক আপোনালোকে গধূলি সদায় দিনটো ঘূৰি ফুৰি বহুতে বাহিৰলৈ ওলাই যাব লগা হয় ডেইলি আৰু মোৰ ধৰণে যি একদম ফুলত লাগি থাকে সদায় বাহিৰত থাকে সেই সেয়ে মোৰ ধৰণে যিবিলাক মাইকী মানুহ আছে সিহঁতেও গধূলি মোক হাত চফা কৰোঁতে তেতিয়া এই ফেচ পেকটো লগাব পাৰে খালী ফেচ পেকটো লগাওঁতে তাত ধৰক পিঠাগুড়ি নিদিলেও হয় অকল ডাইৰেক্ট অকণমান দৈ বা গাখীৰ দি পেলাই পেক এটা লগাই ৰাখিব পাৰে বিছ মিনিটৰ পিছত ধুই দিব ধোৱাৰ পাছতে মই এয়া দেখিছেনে ক্ৰীম লগাব লৈছোঁ আপোনালোকে যিকোনো মুখত যি শ্বুট কৰে সেইটো ক্ৰীম লগাব পাৰে লটাছৰ ক্ৰীম ব্যৱহাৰ কৰিছোঁ যিটো লটাছৰ ৰেডিয়েন্স বোষ্ট উপটাম ফেচ ক্ৰীম এছ পি এফ টুৱেণ্টি হয় মই সেইটো লগ ব্যৱহাৰ কৰোঁ আপোনালোকে যিকোনো আপোনালোকৰ স্কিনত যিটো শ্বুট কৰে তেনেকুৱা মইশ্বৰাইজাৰ কিবা লগাব পাৰে যিকোনো ফেচ ক্ৰীম লগাই ল'ব পাৰিব আজি ভিডিঅ'টো ইমানেই আছিলে কেনেকুৱা লাগিলে মোৰ এই ফেচ স্কাৰ আৰু ফেচ পেকটো জনাবলৈ নাপাহৰিব খুব বেছি সোনকালে ৰিজাল্ট পাব খুব ধুনীয়া গ্ল' হ'ব আৰু যিবোৰ ডাক আৰু মুখত যি সৰু সৰু যদি ক'লা ডাগ পৰিছে তেনেহ'লে খুব সোনকালে নাইকিয়া হ'ব তাৰমানে পাতলীয়া হৈ যাব আৰু বয়সৰ চাপ য কাৰণেও ভাল খুব ধুনীয়া স্কিন টাইটিং কৰি ৰাখে এয়াই আছিলে আজি ভিডিঅ'টো খুব ধুনীয়া ফেচপেক ঘৰতে আপোনালোকে তৈয়াৰ কৰি লগাব পাৰিব তেনেহ'লে তেনেহ'লে আজি ভিডিঅ'টো ইমানেই আছিলে কেনেকুৱা লাগিলে নিশ্চয় জনাবলৈ নাপাহৰিব ভাল লাগিলে এটা লাইক কৰিব এটা সুন্দৰ কমেণ্ট কৰিব আৰু যিসকল নতুন সেইসকলে ছাবস্ক্ৰাইব কৰি কাষতে থকা বেলটো অল কৰি দিব যাতে আহিবলগীয়া ভিডিঅ'বিলাকৰ ন'টিফিকেশ্যন পাই থাকে আৰু এই ফেচ মই যিটো আপোনালোকক ফেচ পেকটো দেখালোঁ গোলাপ ফুলৰ লগত মচুৰ দাইল খুব ধুনীয়া ফেচ পেক হয় বহুত বেছি ৰিজাল্ট পাব সেইকাৰণে মই পাইছোঁ গতিকে মই আপোনালোকৰ আগতো শ্বেয়াৰ কৰি দিলোঁ তাৰপাছতে এয়া মই ক্ৰীম চিম লৈ আজৰি হৈ ল'লোঁ তাৰপাছতে মোৰ চেলাৰীখিনি যিহেতু একেবাৰে পাতল অকণমান আই ব্ৰ'থ কৰি ল'লোঁ তাৰপাছতে অকণমান লিপ বাম লগাই মই আপোনালোকক দেখাইছোঁ এয়া চাওক মই একোৱেই লগোৱা নাই অকণমান সেই লটাছৰ ক্ৰীমটো লগাইছিলোঁ আৰু এয়া চাওক মোৰ স্কিনৰ গ্ল' খুব ধুনীয়া ৰিজাল্ট পাব তেনেহ'লে আজিলৈ আহিছোঁ বাই আকৌ লগ পাম নতুন এটা ভিডিঅ' লৈ